শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস প্ৰাথমিক বিদ্যালয়ত অক্ষৰ ফাউণ্ডেশ্যনৰ উদ্যোগত প্লাষ্টিক সংগ্ৰহ কৰি প্লাষ্টিকৰ পুনৰ ব্যৱহাৰৰ চমু নিদৰ্শন দাঙি ধৰা হৈছে। যোৱা 21 ছেপ্টেম্বৰ 2024 তাৰিখে লোকনায়ক অমিয় কুমাৰ দাস প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে গছৰ ছাঁত জিৰণি ল'ব পৰাকৈ এই বিশেষ জিৰণি ঠাই প্ৰস্তুত কৰা হৈছে। এই ক্ষেত্ৰত পেলনীয়া প্লাষ্টিকৰ পৰা প্ৰস্তুত কৰা ইক'বিক্স ব্যৱহাৰ কৰা হয়। এই ইক'বিক্সসমূহ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে নিজ হাতেৰে প্ৰস্তুত কৰিছে। প্ৰতি বছৰে 30 কোটি টনতকৈও অধিক প্লাষ্টিকৰ আৱৰ্জনা উৎপন্ন হয়, কিন্তু ইয়াৰ স্থায়িত্ব আৰু অৱক্ষয়ৰ প্ৰতিৰোধ ক্ষমতাই পৰিৱেশৰ বাবে এক ভাবুকিৰ সূচনা কৰে। সেয়েহে পৰিৱেশৰ সজাগতা বৃদ্ধি কৰাৰ উদ্দেশ্যেৰেই অক্ষৰ ফাউণ্ডেশ্যনে গ্ৰহণ কৰিছে এই ব্যতিক্ৰমী পদক্ষেপ। আশা কৰা হৈছে এই কাৰ্যসূচীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশৰ প্ৰতি প্লাষ্টিকে অনা ভাবুকি আৰু প্লাষ্টিকৰ পুনৰ ব্যৱহাৰ কেনেদৰে কৰিব পাৰি সেই বিষয়ে জ্ঞান ল'ব পাৰিব। শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস প্ৰাথমিক বিদ্যালয়ত অক্ষৰ ফাউণ্ডেশ্যনৰ উদ্যোগত প্লাষ্টিক সংগ্ৰহ কৰি প্লাষ্টিকৰ পুনৰ ব্যৱহাৰৰ চমু নিদৰ্শন দাঙি ধৰা হৈছে। যোৱা 21 ছেপ্টেম্বৰ 2024 তাৰিখে লোকনায়ক অমিয় কুমাৰ দাস প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে গছৰ ছাঁত জিৰণি ল'ব পৰাকৈ এই বিশেষ জিৰণি ঠাই প্ৰস্তুত কৰা হৈছে। এই ক্ষেত্ৰত পেলনীয়া প্লাষ্টিকৰ পৰা প্ৰস্তুত কৰা ইক'বিক্স ব্যৱহাৰ কৰা হয়। এই ইক'বিক্সসমূহ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে নিজ হাতেৰে প্ৰস্তুত কৰিছে। প্ৰতি বছৰে 30 কোটি টনতকৈও অধিক প্লাষ্টিকৰ আৱৰ্জনা উৎপন্ন হয়, কিন্তু ইয়াৰ স্থায়িত্ব আৰু অৱক্ষয়ৰ প্ৰতিৰোধ ক্ষমতাই পৰিৱেশৰ বাবে এক ভাবুকিৰ সূচনা কৰে। সেয়েহে পৰিৱেশৰ সজাগতা বৃদ্ধি কৰাৰ উদ্দেশ্যেৰেই অক্ষৰ ফাউণ্ডেশ্যনে গ্ৰহণ কৰিছে এই ব্যতিক্ৰমী পদক্ষেপ। আশা কৰা হৈছে এই কাৰ্যসূচীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশৰ প্ৰতি প্লাষ্টিকে অনা ভাবুকি আৰু প্লাষ্টিকৰ পুনৰ ব্যৱহাৰ কেনেদৰে কৰিব পাৰি সেই বিষয়ে জ্ঞান ল'ব পাৰিব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।